आत्महय गोटर महिलासकलर हातखन नथि प्रयोजन हब 10000 टका पाबले हले हय बन्धु बन्धु सकल आपोलके ठिके हुनिसे अखम सरकार गखरा अनुसारि आत्महय गोटर महिलासकलक आर्थिक दिखत हबुलिकर उद्देश्य प्रतिजन महिलासकलक 10000 कय टका प्रदान करिवो अखमर मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा आरो आजिर परा किन्तु आवेदन प्रक्रिया आरंभ होइसे प्रत्येकखन पंचायत कय किन्तु आपुनि आवेदन करिवो लागिवो लगते की नथिपत्र लागिवो एति आपुनि जानिलक লগতে অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় এখন মিটিঙত কোৱা অনুযায়ী যিসকল আত্মসহায়ক গোটৰ মহিলা কেৱল সেই সকলক কিন্তু চৰকাৰে টকা প্ৰদান কৰিব লগতে 17 ছেপ্টেম্বৰ তাৰিখে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ গছপুলি ৰোপণ কৰি অফিচিয়েল ৱেবছাইটত ছেলফি আপলোড যদি আপুনি কৰিছে তেনে ক্ষেত্ৰত আপোনাৰ বাবে ভাল খবৰ কিয়নো আজিৰ পৰা আবেদন প্ৰক্ৰিয়া কিন্তু আৰম্ভ হৈ গৈছে আৰু সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে ডাইৰেক্ট বেংক একাউণ্ট 10000 টকা কিন্তু পোৱাৰ আঁচনি অন্তৰ্ভুক্ত হৈছে বুলি মন্তব্য কৰিছে অসম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10000 কৈ টকা পোৱাৰ আঁচনি অন্তৰ্ভুক্ত হৈছে সেইসকল মহিলাক অসম চৰকাৰে ডিচেম্বৰ মাহত কিন্তু আবেদনৰ ফৰ্ম প্ৰদান কৰিব বুলি এটা ডাঙৰ মন্তব্য কৰিছিল কিন্তু অবহেকত জানুৱাৰী মাহত কিন্তু এইখন ফৰ্মটো মুকলি কৰিছে কিন্তু আবেদন কৰাৰ পূৰ্বে কেইবাখনো মানে আপোনাৰ নথিপত্ৰ প্ৰয়োজন হ'ব আৰু এইকেইটা নথি আপোনাৰ কি কি এতিয়া আপুনি জানি লওক কিয়নো এইকেইটা নথি নহ'লে কিন্তু আপুনি আবেদন কৰিব নোৱাৰিব হয় বন্ধু বন্ধুসকল যদি আপুনি আত্মসহায়ক গোটৰ এখন সদস্য তেনে ক্ষেত্ৰত আপোনাৰ বাবে ভাল খবৰ আৰু লগতে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এইকেইটা নথি লৈ যাব পাৰে এক নম্বৰ চাওক যিখন নথি লাগিব আবেদনকাৰীৰ আধাৰ কাৰ্ড যদি আপুনি আবেদন কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত আপোনাৰ আধাৰ কাৰ্ডটো প্ৰয়োজন হ'ব তাৰ পিছত ইয়াতে দুই নম্বৰত প্ৰয়োজন হ'ব আপোনাৰ পেন কাৰ্ড যদি আপোনাৰ পেন কাৰ্ডটো আছে তেনে ক্ষেত্ৰত আপোনাৰ পেন কাৰ্ডটো প্ৰয়োজন হ'ব লগতে স্কুলীয় শিক্ষা থাকিলে তাৰো প্ৰমাণ পত্ৰ আপোনাৰ লাগিব আৰু ভোটাৰ আই ডি কাৰ্ড লাগিব যদি আপোনাৰ ভোটাৰ আই ডি কাৰ্ড আছে তেনে ক্ষেত্ৰত কিন্তু ভোটাৰ আই ডি কাৰ্ডটো লৈ যাব লাগিব লগতে আপোনাৰ বেংক একাউণ্ট থাকিব লাগিব কেৱল এয়াই নহয় বেংক একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ডটো লিংক থাকিব লাগিব যদি আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক নাথাকে তেনে ক্ষেত্ৰত কিন্তু এই আঁচনি টকা আপুনি নাপাব তাৰপিছত ছয় নম্বৰত চাওক আপোনাৰ চেলফি আপলোড কৰা প্ৰমাণ যদি আপোনাৰ চেলফি আপলোড কৰা কোনো ধৰণৰ প্ৰমাণ পত্ৰ আছে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ লৈ যাব লাগিব আৰু যদি নাথাকে তেনে ক্ষেত্ৰত কিন্তু এইখন বিশেষ প্ৰয়োজন হয় তাৰপিছত সাত নম্বৰত আত্মসহায়ক গোটৰ প্ৰমাণ পত্ৰ লাগিব আপোনাৰ যিখন আত্মসহায়ক গোটৰ ৰেজিষ্ট্ৰেশ্যনত আপোনাৰ যিকোনো এটা প্ৰমাণ পত্ৰ হ'লে কিন্তু হৈ যাব হয় বন্ধু বান্ধৱীসকল এই হাতখন নথি হ'লে কিন্তু আপুনি আত্মসহায়ক গোটৰ 10000 কৈ টকা ডাইৰেক্ট বেংক একাউণ্ট যোগে পাই যাব সাধাৰণতে আত্মসহায়ক গোটৰ মহিলাসকলে যদি বেংকৰ পৰা লোন ল'ব বিচাৰে তেন্তে কিন্তু এছ এছ জি গোটৰ এইবাৰ প্ৰমাণ পত্ৰ থকাটো বাধ্যতামূলক যদি আপুনি কোনো ধৰণৰ লোন ল'ব বিচাৰে এই হাতখন নথি কিন্তু আপোনাৰ বিশেষকৈ প্ৰয়োজন হ'ব সেইকাৰণে ইয়াৰ লগত সংগতি ৰাখি আমি ক'ব পাৰোঁ যে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ ফি 10000 টকা পোৱাৰ বাবে আত্মসহায়ক গোটৰ মহিলাসকলে সিহঁতৰ যে এখন গোট আছে তাৰ প্ৰমাণ হিচাপে এইবাৰ প্ৰমাণ পত্ৰ প্ৰয়োজন হ'ব পাৰে আৰু তথাপিও এই কেইবাখনো প্ৰমাণ পত্ৰ সংগ্ৰহ কৰি ৰখাটো প্ৰয়োজন যদি আবেদন কৰাৰ সময়ত প্ৰয়োজন হয় তেন্তে বিপদত পৰিব আৰু প্ৰমাণ পত্ৰ কেইখনমান হ'ল কপি অফ বায়'ল' আপোনাৰ কিন্তু নিয়মাৱলীটো প্ৰয়োজন হ'ব তাৰপিছত আপোনালোকৰ প্ৰস্তাৱ অথবা ৰিজলিউশ্যন কিন্তু আপোনাৰ বিশেষকৈ প্ৰয়োজন হ'ব পাৰে তাৰপিছত ফৰ্ম নম্বৰ এছ এছ জি টু আপোনাৰ এইখন ফৰ্ম কিন্তু প্ৰত্যেকটো পঞ্চায়তে পঞ্চায়তে বিতৰণ কৰা হৈ আছে আপুনি কিন্তু পঞ্চায়তৰ পৰাই এইকেইটা নথি কিন্তু পাই যাব হয় বন্ধু বান্ধৱীসকল আপোনাৰ ফৰ্মটো কিমান তাৰিখত প্ৰকাশ পাব আজি হৈছে 18 জানুৱাৰী আৰু আজিৰ পৰা কিন্তু প্ৰত্যেকটো পঞ্চায়তেই আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে ফৰ্মটো কিন্তু ৰিলিজ কৰা হৈছে কোনকেইটা জিলাত কিমান তাৰিখত প্ৰকাশ পাব ফৰ্ম নিশ্চয় যদি আপোনালোকে সম্পৰ্কে জানিব খোজে তেনে ক্ষেত্ৰত নিশ্চয় কমেণ্ট কৰিব নেক্সট ভিডিঅ'ত সম্পূৰ্ণকৈ জনাবছো বন্ধু বান্ধৱীসকল আজি মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰমেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি সাবস্ক্রাইব কৰা নাই তেনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'